এই শাহিনুরের লড়াক বাইক কিনে দিছে, নকৰিব লাগিব, হয় নেকি? শাহিনুর খেতি বাড়ি করে খায়, তাক বাইক কিনে দিছে নাকি? মই বিজনেস করো, মই কিয় নিদিম? লৈ যোৱা, টকা লৈ যোৱা, তুমি বাইক কিনি লবা। মোৰ ল'ৰাক আজি বাইক কিনিবলৈ পইচা দিলোঁ, আজি সৰু ল'ৰা দেখোন তোমাৰ ল'ৰা নহয়। খুৰা, মোৰ ল'ৰা ভাল বাইক চলাব জানে, বোলা বজাৰত যাওঁ, বাইক মিষ্টি লৈ আহোঁ। অঁ খুৰা, মিষ্টিখিনি গাঁৱত বিলাই দিব, হয় নেকি? অঁ দিম, বিলাই দিম। এ মোৰ ঘৰত কিয় এম্বুলেঞ্চ আহিছে? এইটো আমাৰ আজি বাইক কিনিছোঁ, তাৰ প্ৰগ্ৰাম আছে আমাৰ ঘৰত, মিষ্টি বিলাই আছোঁ, আপোনালোকে ইয়াত কি আহিছে? এ মোৰ ল'ৰা কিয় ওলাই আছা? মজা।